পাইছে নেকি আপোনাৰ শৰীৰত কলেষ্ট্ৰলৰ মাত্ৰা? সকলোই চাই আপুনি জানিব পাৰিব আজি এই অতিৰিক্ত কলেষ্ট্ৰল শৰীৰৰ বাবে উপকাৰী নহয়। ই ৰক্তবাহী নলীত জমা হৈ শৰীৰৰ বিভিন্ন অংশলৈ তেজ চলাচলত বাধাৰ সৃষ্টি কৰিব পাৰে। বিশেষকৈ অতিৰিক্ত কলেষ্ট্ৰলে হৃদৰোগ আৰু ষ্ট্ৰোকৰ সম্ভাৱনা বহু পৰিমাণে বৃদ্ধি কৰে, গতিকে সময় পাওঁতেই সাৱধান হোৱা উচিত। উচ্চ কলেষ্ট্ৰলৰ লক্ষণসমূহ সাধাৰণ মানুহে বুজিবলৈ অতি কঠিন, গতিকে তেজত কলেষ্ট্ৰলৰ মাত্ৰা নিয়মিতভাৱে পৰীক্ষা কৰিব লাগিব। তেজৰ পৰীক্ষাৰ উপৰিও কিছুমান শাৰীৰিক লক্ষণে শৰীৰত কলেষ্ট্ৰলৰ মাত্ৰা বৃদ্ধি হোৱাৰ ইংগিত দিব পাৰে। এনে এটা সংকেত হ'ল চকুৰ ৰেটিনা আৰু কৰ্ণিয়াৰ কিছু অস্বাভাৱিক পৰিৱৰ্তন। আধুনিক গৱেষণাৰ পৰা দেখা গৈছে যে চকুৰ এই দুটা অংশত কিছুমান পৰিৱৰ্তন হ'লে কলেষ্ট্ৰলৰ মাত্ৰা বেছি হোৱাৰ ইংগিত দিব পাৰে। এই পৰিৱৰ্তনবোৰ বাৰু কেনেকুৱা? বিশেষজ্ঞসকলে কয় যে মানুহৰ কৰ্ণিয়াৰ চাৰিওফালে প্ৰায় বগা ঘূৰণীয়া দাগ দেখা পোৱা যায়। বিজ্ঞানৰ ভাষাত ইয়াক অকাশ বুলিও কোৱা হয়। সাধাৰণতে বয়সৰ লগে লগে ই গঠন হয়, কিন্তু বহু ক্ষেত্ৰত উচ্চ কলেষ্ট্ৰলৰ সমস্যাত ভুগি থকা ৰোগীৰ ক্ষেত্ৰতো এই ঘূৰণীয়া দাগ গঠন হ'ব পাৰে। ইয়াৰ উপৰিও ৰং অলপ সলনি হ'ব পাৰে, গতিকে এনে সমস্যাৰ সৃষ্টি হ'লেই তৎক্ষণাত চিকিৎসকৰ পৰামৰ্শ লোৱাটো প্ৰয়োজনীয়। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।